ইজনী মোৰ কথা অকণমানো চিন্তা নকৰে নিজে খাব পালেই হ'ল মই খাইছো নাখাইছো একো চিন্তা নাই মানে মই যদি অকণমান ঘৰৰ পৰা বাহিৰলৈ ওলাই যাওঁ তাই মানে ভালেই পায় তোক যে মই মাতি আছো শুনা নাই নাই শুনা মা মই স্নেহাহঁতৰ ঘৰলৈ গৈছিলোঁ অনবৰতে ঘূৰি ফুৰে কাম মানে ক'ত নো ঘূৰি ফুৰিলোঁ মা তাইক নতুনকৈ বিয়া পাতি আনিছে লগৰ ছোৱালী এবাৰ খবৰটো লৈ আহিলোঁ নোযোৱা হ'লে মোক কিমান বেয়া পালে হয় একদম চুপ থাক মোৰ লগত মুখামুখি তৰ্ক কৰিবলৈ আহিছে যা মোলৈ ধুনীয়াকৈ চাহ একাপ বনালে হ'ব মা সকলোবোৰ বাহানা খাবলৈ আহিছে ঘৰখনত নিজৰ ঘৰৰ পৰা একো এটা ফুটা কৰিটো নিদিলেই মোৰ ওপৰত ইমান ডাঙৰ ডাঙৰ কথা ক'বলৈ আহে আমাৰ প্ৰীতিৰ বা খবৰ কি তাই বা কি হৈছে দুমাহ হোৱা বুলি শুনিছিলোঁ এবাৰ ইয়ালৈকে লৈ আহিব লাগিব তাত বা শাহুৱেকহঁতে কি ব্যৱহাৰ কৰিছে ঠিক নাই আৰু মোৰ এজনীয়ে ছোৱালী শাহুৱেকহঁতে যদি কিবা কয় তেতিয়াহ'লে মোৰ বহুত বেয়া লাগিব কিবা এটা বুদ্ধি কৰি হ'লেও মই তাইক ন মাহলৈকে ইয়াতে ৰাখিব লাগিব দে ইমান সময় লাগিছে নে এজনী তাৰ পৰা আহি ভাত বনাব লাগে সুমনক ফোন কৰি আছো সিও ফোনটো ৰিচিভ কৰা নাই আহিলি মহাৰাণী তোক মই এনেকুৱা কি কষ্ট দিলো তই যে মোৰ ঘৰা পৰি গলি তেনেকৈ কিয় কৈছে মা মইনো আপোনাক কেতিয়া ক'লো আপুনি মোক কষ্ট দিছে বুলি নহ'লে কিয় ইমান দেৰি হ'ল টাইম টেবল চোৱাচোন কেইটা বাজিলে মা আপুনি দেখোন জানেই চৰকাৰী হস্পিটেলত কিমান লাইন পাতিব লাগে তথাপি মই অচেতন হৈ থকাৰ কাৰণে সোনকালেই কৈ দিছে মই মাৰ ঘৰত থাকোঁতে প্ৰাইভেটতে দেখাওঁ তাত সোনকালেই হয় ইয়াৰ নিচিনা লাইন পাতি থাকিব লগা নহয় কিন্তু মোক আপুনি তালৈকো যাবলৈ নিদিয়ে মাৰ ঘৰত গৈছিলি কিন্তু ইয়াত নহয় প্ৰাইভেট হস্পিটেলত কিমান টকা পইচা খৰচ হয় জাননে তই মা অংকিতা দেখোন কৈছেই তোমাৰ যদি গা বেয়া লাগে প্ৰাইভেট হস্পিটেললৈ যাবা সি ক'লে কি হ'ল এতিয়া সি ক'লেই জানিবা খৰচ কৰিবলৈ তই খৰচ কৰিবিনে যিটো কাম চৰকাৰী হস্পিটেলত 500-600 টকাতে হ'ব প্ৰাইভেটত গ'লে 6-7 হাজাৰ টকা খৰচ কৰিব লাগিব মোৰ ল'ৰা আৰু বেলেগ কাম নাই কম কষ্ট কৰি কি চাকৰি এটা পাইছে সেইবোৰ অনৰ্থক ৰূপত খৰচ কৰি থাকিব মই এয়া কেতিয়াও হ'বলৈ নিদিওঁ মা এইবোৰ বাদ দিয়ক কথা এটা আছে কি কথা মই মা হ'ব ওলাইছোঁ কি অ মা অংকিতাক ফোন কৰিলোঁ আৰু সি ভালদৰে দেখাবলৈ ক'লে সেইকাৰণে মই সকলোবোৰ চেকআপ টেকআপ কৰাই আহিলোঁ এতিয়া চেকআপ কৰিলি তই দুদিনমান পিছত কৰা হ'লে কি হ'ল হয় পইচাবোৰ সকলো শেষ কৰি দিছেই মা আপুনি কিমান ভাল পাব লাগিছিলে নাতি এটা আহিব বুলি আপুনি পইচা চিন্তাত লাগি আছে শুন এতিয়াৰ পৰা তই প্ৰাইভেট হস্পিটেল যাব নোৱাৰ চৰকাৰী হস্পিটেলতে দেখুৱাব লাগিব আমি কি চৰকাৰী হস্পিটেলত দেখুৱা নাছিলোঁ ডক্টৰে কি ক'লে কচোন কিয় ইমান মূৰ ঘূৰাই থাকে মা আন ডক্টৰে কৈছে তেজৰ পৰিমাণটো কমি গৈছে বুলি ডক্টৰে কৈছে বহুত ফল মূল খাবলৈ ভালদৰে আৰাম কৰিব দিছে শুবলৈ দিছে আৰু ৰাতিপুৱা এবাৰ ৰাতি এবাৰ গাখীৰ খাবলৈ দিছে আৰু শক্তি পাবৰ কাৰণে কেইটামান ভিটামিনৰ টেবলেট আৰু ঔষধো দিছে ফল মূল খাবলৈ কৈছে ডক্টৰৰ কথাকে শুনিছ আজিকালি ডক্টৰবিলাকে মানুহ খাব কিন্তু আজিকালি সকলোবোৰ ইনজেকশ্যন লগাই লগাই কৰে তই কাম এটা কৰ নিজে বনাই বনাই ৰুটি খুব খা ঘৰৰ খাদ্যবোৰত বহুত শক্তি পোৱা যায় আৰু যিকেইটা এতিয়া দিছে সেইকেইটাতো খাবিয়েই আৰু এইবাৰৰ পৰা ডক্টৰৰ ওচৰত যোৱাৰ কোনো প্ৰয়োজন নাই বুজিছ নহয় ঠিক আছে মা যেতিয়া চেকআপ কৰিবলৈ ক'ব তেতিয়া মই নিজেই পঠাই দিম এনেই ফালতুকৈ টকা খৰচ কৰি এনেই চেকআপ কৰিবলৈ গৈ থাকিব নালাগে তই প্ৰাইভেটত গম পাইছ নহয় হ'ব মা গাটো কিয় বা ইমান বেয়া লাগিছে মোৰতো ইমান ঘূৰাই আছে ঔষধবোৰতো খাই আছো একো খাব মন নোযোৱাৰ কাৰণে হৈছে চাগৈ অংকিতে ফোন কৰিছে অ কোৱা অংকিত কি কৰি আছা গাটো ভাল লগা নাই সেইকাৰণে অকণমান আৰাম কৰি দিছো ভালে কৰিছা দিয়া আৰাম কৰিবা বেছি কাম বন কৰিব নালাগে নহয় আৰু তুমি ইমান মনে মনে আছা যে আগতে যেনেকৈ তুমি হাঁহি মাতি কথা পাতা তেনেকৈ দেখোন পাতা নাই নাই অ মোৰতো বহুত ঘূৰাই আছে যে সেইকাৰণে মায়ে কিবা কৈছে নেকি তোমাক নাই একো কোৱা নাই মই ছুটি ল'বলৈ বহুত চেষ্টা কৰি আছো ছুটি দিয়া নাই গম পাইছানে মোৰ সন্তানটো জন্ম হোৱাৰ সময়ত যাম দিয়া নালাগে আহিব তুমি মোৰ কাৰণে অকণমান টাইমো নাই তোমাৰ তুমি কিয় বুজি নোপোৱা কাশ্মীৰত পৰিস্থিতি ইমান ঠিক নহয় সেইকাৰণেহে অ মই ধেমালিহে কৰিছো দিয়া বুজিছো আস্থা আস্থা হ'ব দিয়া পিছত কথা পাতিম মায়ে মোক মাতি আছে অ ঠিক আছে দিয়া আৰু শুনা থেংক ইউ ছ' মাছ তুমি মোক যে ইমান ভাল খবৰটো দিয়াৰ কাৰণে হ'ব দিয়া পিছত কথা পাতি আছো ৰবা মা কি হ'ল ভাত চাত বনাব নালাগে তই যে ইয়াত বহি আছ এনেকৈ মা মোৰ মোৰতো বহুত ঘূৰাই আছে গাটো ইমান ভাল লগা নাই
সেইখানে অকমান আরাম কৰি দিছো তেতিয়াহে কাম কৰিব পাৰিম কোন বেছি আরাম কৰা কোনো প্ৰয়োজন নাই এটো অভ্যাস কইলে তো নিজৰ কাৰণে বেয়া হ'ব তই যিমান কাম কৰিবি তোৰ কাৰণে হিমানে ভাল এইখিনি সময় গা বেয়া লগা মোৰ ঘৰুৱা এবিলাক নরমাল কথা কিমান শুনি মাৰো বমি বমি লাগিছে মোৰ ঘূৰাইছে পৃথিৱীত তাইহে যে মাক হবলৈ ওলাইছে আমি কি ল'ৰা ছোৱালী জন্ম দি পোৱাই নাছিলো এই পৃথিৱীখনত অকল তই সন্তান জন্ম দিবলৈ ওলোৱা নাই নহয় তোৰ নিচিনা বহুত ছোৱালী আছে বহুত কাম কৰে এতিয়া তই এনেকৈ বহি থাকিব নালাগে যা ভাতকেইটা সোনকালে বনা আৰু পাকঘৰৰ যিমানখিনি কাম আছে কৰি শেষ কৰিয়া তই কি মোক চাই আছ যা হ'ব মা যাওঁ কিমান শুনিম আৰু অনবৰতে গা বেয়া লাগিছে ভূমি হৈছে এইবোৰ মোৰ ঘৰুৱা বাহিৰ কৰি দিম মই তোক অ মই চটৰ পৰা জলকীয়া শুকুৱাই থৈছিলোঁ নহয় পাহৰি থাকিলোঁ আস্থা আস্থা ক'ত বা কি কৰি থাকে ঠিক নাই এজনী মাতি থাকিলেও মাত খাই দিবলৈ নিবিচাৰে মা কি কৰি আছিলি তই হা ৰুটি বনাই আছিলোঁ আপুনি এজনে কোৱা নাই শুকান ৰুটি খাবলৈ শুকান ৰুটি খালেহে গাত বল পাবি বুলি কৈছিলে দেখোন হ'ব দে একো নাই মই চটৰ পৰা জলকীয়া শুকুৱাই থৈ দিছোঁ যা লৈ আহ কিন্তু মা মই কেনেকৈ ডক্টৰে দেখোন মোক মানা কৰিছে মা খটখটিৰ ওপৰত উঠিবলৈ আৰে ডক্টৰৰ লগত কি কথাটো আছে ডক্টৰে এইবোৰ এনেই নে কয় যা লৈ আহ একো নহয় তোৰ ঠিক আছে মা হয় ডক্টৰ হ'ব মই বাৰু আনি ল'ম সেইখিনি ঔষধ আজি অকণমান গাটো ভাল পাইছোঁ বাৰু মোৰ যে এনেকুৱা হৈ আছে কিবা পিছলৈ অসুবিধা হ'ব নেকি ডক্টৰ অঁ ঠিক আছে ঔষধখিনি বাৰু মই আনি ল'ম মা ডক্টৰে কৈছে প্ৰটিন পাউডাৰটো ৰেগুলাৰ খাবলৈ কেঁচুৱাটো ওজন বহুত কম বুলি কৈছে এটা টেমা দেখোন খালিয়ে তই মা সেই প্ৰটিন পাউডাৰটো এৰিবলৈকে কোৱা নাই ৰেগুলাৰ খাবই দিছে এইসোপা সকলো আটাৰ দৰে একো কাম নাই ডক্টৰে পইচাৰ কাৰণে তোক কৈ আছে এইবোৰ তই ডক্টৰৰ কথাকে শুনিছ আৰু ৰুটি চব্জি দেখোন তই পেট ভৰাই খাই আছ কিমান আৰু এইটো খাব দিছে সিটো খাব দিছে একো প্ৰয়োজন নাই কালিলৈ মোৰ ছোৱালী আহিব মই অলপ বজাৰৰ পৰা আহোঁ সকলোবোৰ বস্তু লৈ আহোঁগৈ তাইৰ 4 মাহ হৈ আছে নহয় তাই ভালপোৱা কিবা কিবি আনি থওঁ নহ'লে মোকে আকৌ কথা শুনাব আহি ৰ তোক কথা এটা কওঁ তাই কিন্তু 9 মাহলৈকে ইয়াতে থাকিব মানে কেঁচুৱা জন্ম হোৱাৰ পাছতে তাই যাবগৈ তোৰ কিবা অসুবিধা হ'ব নেকি কি কথা কৈছে মা বা ইয়াত থাকিলে মোৰ কি অসুবিধা হ'ব তেনেহ'লে হ'ব দে তই বাথৰুমতে কাপোৰকেইটা পৰি আছে ধুই দিবি মই বজাৰৰ পৰা আহোঁ আছে সেইবোৰ বাটে খবৰ কচোন ভালদৰে ডক্টৰক দেখুৱাইছেনে নাই প্ৰাইভেটত দেখাইছেনে নাই চৰকাৰী হস্পিটেলবোৰত নেদেখুৱাবি আকৌ ইহঁতে ভালদৰে নাচায় ৰিপৰ্টবোৰ ভালদৰে নিদিয়ে আৰু তাত যিহে লাইন পাতি থাকিব লাগে তই কষ্টই পাবি নাই মা মই প্ৰাইভেটতে দেখাওঁ হ'ব দে আহ ভিতৰলৈ আহ বাইদেউ পিটিক মই ইয়ালৈকে আহিবলৈ দিলোঁ তাই কেঁচুৱা জন্ম হোৱাৰ পাছতে যাবগৈ শহুৱেকৰ ঘৰৰ ওপৰত কি বিশ্বাস আছে পিটিক বা ভালদৰে আহাৰ পাতি দিয়েনে নিদিয়ে ভালদৰে যোগাৰ ধৰেনে নধৰে অঁ সেইকাৰণে বাইদেউ এটা কথা কওঁনে বাইদেউ নিজৰ ছোৱালীজনীৰ কাৰণে মাকজনীয়ে যি কৰিব পাৰে শাহুৱেকে কেতিয়াও নোৱাৰে শাহুজনী কেতিয়াও মা হ'ব নোৱাৰে গতিকে মই মোৰ ছোৱালীজনীক তাৰ পৰা লৈ আহিলোঁ কেঁচুৱা জন্ম হোৱাৰ পাছতে একেবাৰে পঠিয়াই দিম সিহঁতে পঠাব নিবিচাৰিছিল হ'ব দিয়া বাইদেউ এতিয়া ৰাখিছোঁ পিতৃৰ টেবলেট দিয়া টাইম হৈছে নহয় মই যাওঁ হ'ব দিয়া ৰাখিছোঁ মাজনী এইখিনি খাই লওঁ ৰাতি পৰাৰ পৰা একোৱে খোৱা নাই কিয়নো একো খোৱা নাই মা চব খাই আছো দেখোন গাখীৰ দিছা ফল মূলবোৰ কিমান খাম আৰু খাই খাই আমনি লাগিছে আস্থাক দিয়াকৈ যোৱা না কিনো নাখাওঁ নাখাওঁ কৰি থাকো তই খালেহে গাত বল পাবি আৰু সন্তানটো হৃষ্ট পুষ্টকৈ জন্ম হ'ব যোৱা না মা কিয়নো আমনি কৰিয়ে চাব মোৰতো বহুত বিষাই আছে আস্থাক কোৱাচোন মোক চাহ একাপ বনাই দিবলৈ বহুত মূৰটো বিষাইছে চাহ কিয় তই গাখীৰ খা তাইৰ ভাগৰ গাখীৰখিনি তোলৈ থৈ দিছোঁ সেইখিনিকে খা এইখিনি সময়ত চাহ তোৰ কাৰণে একেবাৰে ভাল নহয় নাই মা ৰাতিপুৱা আৰু দুপৰীয়া এগিলাচ খালোৱে একেবাৰে মন যোৱা নাই এতিয়া খাবলৈ গাখীৰ চাহ একাপকে খাওঁ মই কৈছো নহয় তই খাব নোৱাৰ চাহ তোক মই মানা কৰিছো নহয় খাব নালাগে বুলি কিয় আকৌ কৈছ আস্থা আস্থা এইজনী এষাৰ দুষাৰ মাতিলে লৰচৰ নহয় আস্থা কিয় বা মাতিলে মাই অ গৈছো মা বাৰ 7 মাহ মোৰ 5 মাহ মাই বাক ইমান কেয়াৰ লয় মোক অকণমানো কেয়াৰ নলয় আচলতে শাহুবোৰে নিজৰ বোৱাৰীজনীক কিয় বাৰু ছোৱালী বুলি ভাবিব নোৱাৰে ময়োতো কাৰোবাৰ ছোৱালী
মুকুটো মাহতে বহুত মৰম কৰিছিলে যদি নিজৰ ছোৱালী বুলি ভাবিবই নোৱাৰে মইনো কিয় মা বুলি মাতো মই আৰু কি কৰিলে আপোনাৰ আপোন হ'ব পাৰিম মা আপুনি মোক কিয় বুজি নাপায় মোক এটা ফলমূলো খাব নিদিয়ে মা কোনোবাই দেখুৱাই থাকে মোলে অনা প্ৰটিন পাউডাৰটো মা খাবলৈ দিলে গৈ ডক্টৰে মোকহে খাবলৈ কৈছিলে মই চাওঁ আকৌ কিবা খাব কি হ'ল মা তই কলা হ'লি নেকি হা তোক এষাৰ দুষাৰ মাতিলে শুনা নাপাওঁ কিবা কাম আছিলে মা কিমানবাৰ মাতি আছো কাণ খবৰ নাই তাই মই কাম কৰি আছিলোঁ মা যা এতিয়া যা প্ৰীতিৰ কাৰণে বাদাম দিয়া গাখীৰ অলপ লৈ আহ আৰু তোক যে ডক্টৰে দিছিলে সেইটো তাত মিলাই দিবি আচ্ছা সেইটো পাউডাৰ দিব নালাগে সেই পাউডাৰটোৰ টেষ্ট মই একেবাৰে ভাল নাপাওঁ কি নাখাওঁ নাখাওঁ কৈ থাক খাবই লাগিব তই খালেহে শক্তি পাবি ভাল লাগিলেও খাব লাগিব নালাগিলেও খাব লাগিব ভিটামিনৰ ঔষধবোৰ ভাল নালাগেই খায় কিন্তু খালেহে তই শক্তি পাবি আৰু সন্তানটো ধুনীয়া হ'ব মা মোক ডক্টৰে খাবলৈ দিওঁতে সকলোবোৰ আঠাৰ দৰে বুলি কৈছিলে ৰুটি চব্জিবোৰ খাই আছো দেখোন তই তই ভিটামিনৰ ঔষধবোৰ কিয় খাব লাগে বুলি কৈছিলে ডক্টৰে এইবোৰ এনেই দিয়ে বুলি কৈছিলে কিন্তু ঐ তই কি ভাবাত লাগি গলি যা ঠিক আছে মা তুমি ন আস্থাক কিয় তেনেকৈ ক'ব লাগে তাই ন কি কৰিলে ৰাতি পুৱাৰ পৰা দিনটোলৈ দেখোন কাম কৰি কৰিয়ে থাকে তই চুপ থাক তই মোক শিকাব নালাগে নহয় আস্থা আস্থা অ মা মই অলপ ওলাই যাওঁ প্ৰীতিক চাবি অ ঠিক আছে মা শুই শুই আমনি লাগিছে আৰু এই মাজনীও নহয় একো এটা কামো কৰিবলৈ নিদিয়ে নহয় মোক বা তোমাক কিবা লাগিব নেকি নালাগে আস্থা একো নালাগে তুমি কাম এটা কৰা তুমি দিনটো ইমান কাম কৰি আছা ইয়াতে অকণমান শুই দিয়া তোমাৰো কঁকালটো বিষাই গৈছে চাগে ন মায়ে তোমাক ইমান কাম কৰিবলৈ কয় ৰাতিপুৱাৰ পৰা অকণমানো আৰাম কৰিবলৈ পোৱা নাই তুমি ইয়াতে অকণমান শুই দিয়া মা নাই দিয়া তোমাৰো কঁকালটো অকণমান ভাল লাগিব ঠিক আছে বা সঁচাকৈ এতিয়াহে ভাল লাগিছে অলপ মাৰ কথা তুমি ইমান গুৰুত্ব নিদিবা আস্থা বহুত পানী পিয়াহ লাগিছে দেখোন মা মা নাই নহয় পাহৰি থাকিলোঁ আস্থাকো নজগাওঁ মা অলপ ওলাই যাওঁতেই শুইছে মই নিজে নিজেই যাওঁ মাও নাই হে ভগৱান এই পাকঘৰলে কি কৰিবলৈ আহিছে প্ৰীতি মা তোক মই কৈছিলো নাই বিচনাৰ পৰা নানামি বুলি পাকঘৰলে কি কৰিবলৈ আহিছিলি তোক যদি কিবা লগাই হৈছিলে তই আস্থা ক'ব নোৱাৰিলি বাদ দিয়া না মা পানীখিনিহে আস্থা ক'ত আছে আস্থা আস্থা মা শুনাচোন মোৰ ছোৱালীজনীক কাম কৰিবলৈ দি এই মহাৰাণী শুই আছে প্ৰীতি প্ৰীতি তই শুই আছ মোৰ ছোৱালীজনীক কাম কৰিবলৈ দি মা কি কৈছে মা মই তোক কৈ থৈ গৈছিলো নে নাই যে প্ৰীতিক ধ্যান দিবি তাই কষ্ট পোৱা কাম একোৱে কৰিব নিদিবি মই মানে যোৱালেহে চাই আছিলি তই মোৰ ছোৱালীজনীক কাম কৰিবলৈ দি তই মহাৰাণী হৈ শুই আছ মা মা মই পাকঘৰৰ পৰা এগিলাচ পানী আনোতেই তুমি ইমান হাংগামা সৃষ্টি কৰি দিছা তই মনে মনে থাক তই এইকেইদিন বেছি আস্থা আছে লোৱা হৈছ তই জাননে আমাৰ পাকঘৰটো কিমান ওখ তাই যদি অকণমান ভৰিখন বিচলিবলৈ পৰা হ'লে কি হ'লহেঁতেন কচোন তই মই চতৰৰ পৰা জলকীয়া শুকাই থৈ দিছিলোঁ লৈ আহ গজা মই পাহৰিছিলোঁ এতিয়া তই লৈ আহ ডক্টৰৰ কি কথাটো আছে ডক্টৰে সকলোবোৰ কথা মিছাকৈ কয় তই পাৰিবি যা আনগৈ খটখটিত উঠিবলৈ নোৱাৰে কথা ক'বলৈ আহিছে কি ভাবিছ তই নাই মা একো ভাব নাই এতিয়া তই যা আমাৰ কাৰণে কিবা এটা বনাগৈ মা আস্থাইনো কি কৰিলে দিনটো দেখোন কৰিয়ে আছে তই চুপ থাক বুলি কৈছ নহয় তুমি সলনি নহ'লা মা তুমি এটা কথা ভাবাচোন মা আজি তুমি আস্থাৰ লগত যিটো ব্যৱহাৰ কৰিলা মোকো যদি তাত এইটো ব্যৱহাৰ শাহুৱে কৰে তোমাৰ কেনেকুৱা লাগিব বা মোৰ কেনেকুৱা লাগিব মা তোক কিয় কৰিব তেনেকুৱা ব্যৱহাৰ নকৰে কাৰণ তোৰ লগত বহুতো সম্পত্তি দিছো কিন্তু তাই কি আনিছিলে হা তোমাৰ কি নাই মা সকলো আছে দেখোন আৰু অংকিতে যি লাগে বুলি কৈছে তাকে আনি দিছে দেখোন তুমি সলনি হোৱা মা সলনি হোৱা নহলে তুমি এদিন পস্তাবা কেতিয়াবা ভাবো এইজনী মোৰ মা হয়নে নহয় মাজনী প্ৰীতি অ মাজনী কি হৈছে তোৰ মা মোক সোনকালে হস্পিটেল লৈ ব'লা মই থাকিব পৰা নাই মোৰ বহুত পেটটো বিষাইছে অ লৈ যাম লৈ যাম সোনকালে লৈ যাম মই ৰাকেশক ফোন কৰোঁ
সোনকালে কৰা মা মই থাকি ভকৰা নাই এই সকলোবোৰ সেই কুলক্ষণীজনীৰ কাৰণে হৈছে নিজে আৰাম নকৰি যদি তোক পাকঘৰলৈ নপঠিয়ালেহেঁতেন আজি তোৰ এনেকুৱা কেতিয়াও নহয় অহ মনে মনে থাকা মা মোক অকণমান অকল ঘৰতে থাকিবলৈ দিয়া ইয়াৰ কাৰণে আস্থা জগৰীয়া নহয় ইয়াৰ কাৰণে জগৰীয়া তুমি মা তুমি ডক্টৰে বাৰে বাৰে কৈছিলে চলা ফুৰা কৰিবলৈ কিন্তু তুমি মোক বিচনাৰ পৰা উঠিবলৈকে নিদিয়া ডক্টৰে কোৱাৰ পাছতো তুমি নুশুনিলা তুমি এতিয়া আস্থাক দুখ দিবলৈ আহিছা আৰে আস্থাই মোক নিজৰ কথা নাভাবি দিনে ৰাতিয়ে অনবৰতে কি লাগিব বা তোমাৰ কিবা অসুবিধা হৈছে নেকি তোমাৰ যদি অসুবিধা হৈছে মোক কোৱা তোমাক কিবা লাগিব নেকি অনবৰতে সুধি থাকে সেইজনী মানুহক তুমি ইমান কষ্ট দিব পাৰা ইমান বেয়াকৈ কথা শুনাব পাৰা তাই মোক অনবৰতে আলপৈচান ধৰি থাকে আৰু পাকঘৰলৈ পানী আনিবলৈ মইহে নিজে নিজে গৈছিলোঁ তাই মোক কোৱা নাছিলে পানী আনিবলৈ মইহে তাইক আৰাম কৰিবলৈ কৈছিলোঁ অলপ মোৰ ওচৰতে তাই নিজে নিজে আৰাম কৰিবলৈ অহা নাছিল মা তুমি মোৰ কথা শুনিবলৈ নিবিচাৰিছিলা আজি তোমাৰ কাৰণে মই মোৰ সন্তানটো হেৰুৱালোঁ সন্তানটো ওজন ইমানেই কম আছিলে যে ডক্টৰে বহুত বচাবলৈ চেষ্টা কৰিলে কিন্তু নোৱাৰিলে মা সন্তানটো জন্ম নহ'ল মোৰ অপাৰেশ্যনো কৰিব লগা হ'ল মোৰ এতিয়া কি হ'ব মা তুমি শেষ কৰি পেলালা মোক মই এতিয়া ৰাকেশৰ ওচৰত গৈ কি ক'ম সি মোক ফোন কৰিয়ে আছে ডক্টৰে কৈছিলে তাই অলপ চলা ফুৰা কৰিবলৈ কিন্তু মই ডক্টৰৰ কথা নামানিলো মোৰ সকলো কষ্ট এনেই গ'ল সন্তানটো মৃত্যু হ'ল আৰু ছোৱালীজনীও অপাৰেশ্যন হ'ল মই এটা কথা কওঁ মা আপুনি বেয়া নাপাব বাৰ এনেকুৱা অৱস্থাৰ দায়ী কেৱল আপুনি ডক্টৰে কোৱাৰ পাছতো আপুনি তাইক চলা ফুৰা কৰিবলৈ নিদিলে গোটেই দিনটো বিচনাখনতে শুই থাকিবলৈ দিয়ে তাই উঠিবলৈ বিচাৰিলেও আপুনি উঠিব নিদিয়ে অকণমান যদি চলা ফুৰা কৰিবলৈ দিয়া হ'লে আজি এনেকুৱা কেতিয়াও নহ'ল হয় আপোনাকনো কি ক'ম মা ডক্টৰৰ কথাবোৰ আপোনাৰ দেখোন ভালেই নালাগে ডক্টৰৰ কথাবোৰতো সকলোবোৰ মিছাই আপুনি নিজৰ ছোৱালী আৰু বোৱাৰীৰ মাজত ভেদভাৱ কৰিছিলে মা মই যদি ফল মূল খাবলৈ যাওঁ তেতিয়াহ'লে আপুনি কয় সেইবোৰ মেডিচিন দিয়া খাব নালাগে কিন্তু সকলোবোৰ ফল মূল প্ৰীতিক খুৱায় ডক্টৰে মোক যিটো প্ৰটিন পাউডাৰ দিছিলে সেইটো আপুনি মোক খাবলৈ নিদিলে ডক্টৰে ফল খাবলৈ দিছে বুলি কওঁতে আপুনি কৈছে ফলত ইনজেকশ্যন লগোৱা হৈ থাকে ৰুটি চব্জি খা ৰুটি চব্জি খালে তাতে বল পাবি কিন্তু আইৰণৰ টেবলেটকেইটা খাব নালাগে বুলি কিন্তু নক'লে কাৰণ সেইকেইটা চৰকাৰী হস্পিটেলৰ পৰা পোৱা ফ্ৰী টেবলেট আছিলে সেইদিনা পাকঘৰৰ পৰা এগিলাচ পানী খাবলৈ যাওঁতে আপুনি মোক ইমান কথা শুনাইছিলে প্ৰীতিবাৰ কিবা হয় বুলি কিন্তু মোৰ ইমানেই বেয়া অৱস্থা আছিলে সেই বেয়া অৱস্থাটো আপুনি মোক গোটেই ঘৰৰ কাম কৰোৱাইছিলে ডক্টৰে বাৰে বাৰে কোৱাৰ পাছতো অকণমানো মোক ৰেষ্টত থাকিবলৈকে নিদিলে তেতিয়া আপোনাৰ অকণমানো বেয়া লগা নাছিল মা আপোনাৰ ছোৱালীজনী কিবা হ'লে আপোনাৰতো গা বিষাবই মোৰ হ'লে আপোনাৰ কি আহি যায় কাৰণ মই বোৱাৰী হয়নে নহয় বোৱাৰীজনীক লাগিলে যিমানেই কষ্ট নাপাওঁ কৰিবই লাগিব কিন্তু নিজৰ ছোৱালীজনীক কষ্ট পাব বুলি একো কাম কৰিবলৈ নিদিয়ে নিজৰ ছোৱালীজনীক একো কষ্ট পাব নালাগিব কাৰণ আপুনি তাইৰ মাক হয়নে নহয় মা কিন্তু আপুনি এইটো কিয় পাহৰিলে ময়ো যে কাৰোবাৰ ছোৱালী নিজৰ ঘৰৰ পৰা নিজৰ মা দেউতাক এৰি বেলেগ এখন ঘৰক আপোন কৰি লৈছোঁ আৰু আপোনাকে নিজৰ মা বুলি স্বীকাৰ কৰিছোঁ অন্তৰৰ পৰা যেনেকৈ আপুনি আপোনাৰ ছোৱালীজনীক কষ্ট পাবলৈ নিদিয়ে কষ্ট পাব বুলি ভয় কৰে মোৰ মা দেউতাইতো শুনিলে কষ্ট পাব মোৰ কষ্টটো আপুনি কিয় উপলব্ধি নকৰিলে মা তুমি ঠিকে কৈছা আস্থা মোৰ এই অৱস্থাৰ কাৰণে একমাত্ৰ মায়ে জগৰীয়া হঠাতে কি হৈছে পেটটো ইমান বিষাইছে যে আস্থা কি হৈছে ৰ মই ডক্টৰৰ ওচৰত আহোঁ বহুত কষ্ট পাইছোঁ পেটটো বহুত বিষাইছে আস্থা তোমাৰ ডেলিভাৰীৰ সময় হৈছে চাগে আস্থা মই আহি গ'লো মোৰ ল'ৰা এটা ছোৱালীজনী হৈছে বহুত ভাল লাগিছে শুনি তোক মই যিমান কষ্ট দিছিলো আজি তইহে ইমান সুস্থ সবল ল'ৰা ছোৱালীকেইটা জন্ম দিলি নোৱাৰি তই মোক ক্ষমা কৰি দিবি আজি মই কৰা কৰ্মৰ ফল পাইছোঁ
নিজৰ ছোৱালীজনীক বেছি গুৰুত্ব দিয়া আৰু বোৱাৰীজনীক গুৰুত্ব নিদিয়া আজি মই হাতে হাতে পাইছো। তোক মই আজিলৈকে বুজিয়ে নাপালো, তই আচলতে বহুত ভাল। মানে মা, মই নাথাকোতে তুমি মানে আস্থাক বহুত কষ্ট দিছিলা, তাই মোক আজিলৈকে কোৱা নাই। মোক ক্ষমা কৰি দিবি অংকিত, মই তেনেকুৱা কৰিব নালাগিছিল। যদি মোক ক্ষমা নকৰ মই ওলাই যাওঁগৈ আৰু মই এইখন ঘৰলৈ কেতিয়াও নাহো। আপুনি কিয় তেনেকৈ কৈছে মা? মই আপোনাক কেতিয়াও বেয়া পোৱা নাই অংকিত, মাক ক্ষমা কৰি দিয়া। মায়ে নিজৰ ভুলবোৰ নিজে স্বীকাৰ কৰিছে, নিজে বুজিব পাৰিছে যেতিয়া আৰু একো নাই। বোৱাৰী, আজিৰ পৰা মই তোক বোৱাৰী নহয় নিজৰ ছোৱালী বুলি ভাবিম। এনেকুৱা এজনী ছোৱালী বোৱাৰী কৰি পাবলৈ তোমাৰ ভাগ্য লাগিব মা। তাকেহে অ, এতিয়া মই 3 মাহৰ কাৰণে ছুটি লৈ আহিছোঁ, আমি বহুত এনজয় কৰিম। মা ব'লা ভণ্টিৰ ওচৰৰ পৰা আহোঁ, ভণ্টিয়ে চাগে মন বেয়া কৰি আছে। ঠিক আছে ব'ল।